তো গাইস যেটো ক্লিপ আগত দেখিলে সেইটো আমাৰ বা ল'ৰা হয় গুডু অকণ চেষ্টা কৰিছিলে কিন্তু তাৰ বাইৰ প্ৰতি ভুল হৈ যায় যিহেতু আমি নগাঁৱত আছোঁ আপোনালোকে গম পাইছে নগাঁৱতে আছোঁ জেঠাইহঁতৰ ঘৰত কাইলৈ গৈ আছোঁ যিহেতু কাইলৈ বিশ্বকৰ্মা পূজা আৰু এটা ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে আৰু আমি মৰ্ণিং ইয়াৰ পৰা ওলাই দিম সোনকালে তো লগ পাম কাইলৈ তো এতিয়া গুড নাইট ৰাতিপুৱা লগ পাই আছোঁ গুড মৰ্ণিং গাইজ আৰু ৰাতিপুৱা এতিয়া 8 বাজিলে আজি বিশ্বকৰ্মা পূজা বুলি গম পাই আছে আপোনালোকে তো আমাৰ টিকলো শুই আছে ইয়াকে হেপি টন দিয়ে একে ধৰি লৈ মানে একে শুয়ে আছে 8 বাজি গৈ পাহৰিলে যে বিশ্বকৰ্মা পূজা আজি ইয়াকে দিম এতিয়া এই এই গজব বেজতি হে এই উঠ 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 ঐ দে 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 মো তই শুই আছ কি এতিয়ালৈকে এই উঠ কেইটা বাজিলে 8 বাজিলে নে নাই আজি বিশ্বকৰ্মা পূজা হ'লে তো এতিয়া ডাইৰেক্ট ঘৰ লগ পাই আছোঁ ইয়াৰ পৰা ওলাই দিম এতিয়া তো চাই থাকিব ভিডিঅ'টো শেষলৈকে তো গাইজ ফাইনেলি আহি ঘৰ পাই গ'লোঁ এতিয়া আমি গাড়ী দিবলৈ গৈ আছোঁ গাড়ীখন ষ্টেণ্ডত দিয়া হৈ আছে গাড়ী ধুম এতিয়া এইফালে টিকলু আছে অকণ সহায় কৰিব আহিছে টিকলু আৰু এতিয়া গাড়ী ধুম তো ফাইনেলি গাড়ী চাড়ী ধুই ৰেডি আৰু এতিয়া অকণমান ওলাই যাম আমাৰ বসন্তীক লৈ মোৰ বসন্তী তো এতিয়া বসন্তীক লৈ ওলাই যাম অকণ ঘূৰিম তো ভিডিঅ'টো চাই থাকক তো গাইজ আজি বিশ্বকৰ্মা পূজা বুলি অকণমান ওলাই আহিছিলোঁ আৰু ওলাই আহি থাকোঁতে পাখিবাহঁতৰ বাটৰ মুখত এখন গাড়ী দেখিলোঁ আৰু গাড়ীখন মনোজ দা তাতে গম পালোঁ যে মনোজ দা পাখিবাহঁতৰ ঘৰতে আছে আৰু এইখন মনোজ দাৰ গাড়ী এখন মনোজ দাৰ গাড়ী আৰু গাড়ী লাইন হৈ আছে মনোজ দাৰ ভিতৰত আছে দেখুৱাম বাৰু আৰু এতিয়া তাতে অকণমান ভিডিঅ'টো শেষলৈকে চাই থাকিব ভিডিঅ'টো শেষলৈকে চাই থাকিব সকলোৱে ধামাকা ভিডিঅ' হ'ব তো গাইজ আমি এতিয়া সোমাইছোঁ পাখিবাহঁতৰ ঘৰত আৰু এইবিলাক গাড়ী চাই একদম ধৰি ৰাখিছে চিকচিকা কৰি আছে সকালৈকে চিকচিকা কৰি ৰাখিছে ইয়াত আৰু মনোজ দা আছে ক'ত বা এতিয়া আৰু ফাইনেলি এয়া মনোজ দা কেনে লাগিছে নগাঁৱত আহি ভাল ভাল অঁ তাকে ভাল লাগিল লগ পাই বহুত দিন ভাবি আছিল লগ পাম লগ পাম বুলি আজি পাই গ'লোঁ আৰু আজি আমাৰ খুৰা বাৰ্থডে বাকী এইবাৰ দেউতা ঘৰ হৈছে খুৰা হয় আৰু খুৰাৰ বাৰ্থডে আজি তাকে কিবা আয়োজন কৰিছে নাৰিকল কাটি আছে আৰু এইফালে পাখিবা আছে এয়া পাখিবা অঁ আজি বিশ্বকৰ্মা পূজা তাৰপিছত আৰু এইফালে দাদা আছে কাপোৰদা আছে আৰু মনোজ দা বৌ আছে মনোজ দাহঁতৰ এয়া তো আহিলোঁ ওলাই তেনেকৈ লগ পাই গ'লোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই দেখিব আৰু এটা আমাৰ কাকোদাই কিবা এটা ষ্টিকাৰ লগাই আছে লগো তো ইউটিউবৰ লগৰটো এওৱাই আছে আপুনি গাড়ী চিকচিকা কৰি ৰাখিছে চকালৈকে গজব বেজতি হে মই চকালৈকে চিকচিকা হৈ আছিলে নেকি মনোজ দালে এটা গিফ্ট লৈ আহিছিলোঁ আৰু পাহৰি থাকিলোঁ গিফ্টটো দিবলৈ এতিয়া পিন্ধাই সৰু গিফ্ট এটা লৈ আহিছিলোঁ আৰু মই উলিয়াই দিছোঁ সৰু গামোচা এখন তো গাইজ আজি বিশ্বকৰ্মা পূজা বুলি আপোনালোকে জানে আৰু আজি মোৰ দিনটো কিবা ভাল নেকি মানে আৰু মনোজদাহঁতকো লগ পালোঁ বাকী ৰাজবংশী বাকো লগ পালোঁ আৰু এতিয়া লাষ্ট পাপুদাকো লগ পাই গৈছোঁ আপোনালোকে জানে পম্পিপাপু চেনেলটো চাই আহিছে নিশ্চয় আৰু তেওঁক এতিয়া লগ কৰিম মানে আমাৰ গাঁৱৰ ইউটিউবাৰ হয় তেওঁ গাড়ীখন আছে ইয়াতে দেখা পালোঁ বোলো সোমাই যাওঁ এবাৰ আৰু এয়া কাশ্যপ জানে লগত ঘূৰিয়ে ফুৰিছে আৰু এতিয়া ভিতৰত গৈ লগ পাই আছোঁ তো পাপুদাই ভিতৰত কিবা এটা মানে কাম কৰি আছে তাকে মনে মনে গৈ চাম একে মনে মনে হুলস্থুল নকৰোঁ দেই সোমাই আহিলোঁ ভিতৰলৈ অ' পাপুদা অই মজা হা এই অকণমান এনেই মানে বিন্দু গীটাৰখন লৈ পেলাই অলপ মানে বজাবলৈ চেষ্টা কৰি আছিলোঁ তাকে আপোনাৰ গাড়ীখন বাহিৰত দেখা পালোঁ মই দেখা পাই বোলো আজি বিশ্বকৰ্মা পূজা লগ কৰি যাওঁ বা বহাই আহিলোঁ দেই অঁ বহা বহা এতিয়া আমি গান গাব পাৰিমনে হয় পাৰিবা বহা ঠিকে আছে তো গীটাৰ শিকাকে একো শিকা নাই এনেই ফাল্টু আমি কৰিবলৈ মানে ভিন্দুৰ গীটাৰখন লৈছোঁ একচুৱেলি নাপায় এইবিলাক হৈছে একদম সৰস্বতী বস্তু আৰু এনেই অকণমান চেষ্টা কৰি চাওঁ তো শুনাওঁ আপোনালোককো তো বেয়া হ'লে একদম মানে ক্ষমা খুজিছোঁ আগে দেই মই গান অকণ ধৰোঁ আৰু অঁ ধৰ গান ধৰিব পাৰা
কিন্তু এইটো মানে মই কৰ্ডত নতুন মানে কোনো এ বি চি এনেকুৱা কিবা থাকেতো নাজানো আৰু ইমান একো নাই, এইবিলাক খালি মই এনেই এটা বজাম আৰু পাৰো ন আপোনালোকে ক'ব আৰু পংকজৰ চেনেলৰ যোগেদি মই অকণমান মোৰ প্ৰতিভাটো মানে প্ৰতিভা নাই সেইকাৰণে ভালটো নিজকে কৈছোঁ দেই বেয়া নাপাব দাদাই বজাই শুনাব এতিয়া মোৰ মানে হাতটো অলপ এইটো মানে এনেই অকণমান বজাবলৈ পাৰিছে পাৰিছে এইজন বাৰু কেনেকে প্ৰতিভা নাথাকে এইখন ইমান ধুনীয়াকে গীটাৰখন বজাইছে আৰু কৈছে বোলে প্ৰতিভাই নাই তই এনে গানো গাম আৰু বজাব পংকজে শিকি আছে আমি বাৰু নাজানো আৰু গান আজি প্ৰথম আমি গাম আমি দুইটা আমি আমি দুইজন মানে হৈছো একদম কি কয় বাথৰুম সিংগাৰ বাথৰুম সিংগাৰ আজি তো পংকজৰ চেনেলৰ জৰিয়তে আমি এটা প্লেটফৰ্ম পাইছো ন আমি নিজৰ প্ৰতিভা আজি দেখামে দেখাম আৰু ভুল হ'লে যাতে কোনেও বেয়া নাপায় সেইটো পেচা নাপাব আৰু কিবা যদি ভুল হয় ক্ষমা কৰি দিব অ'কে ওৱান টু থ্ৰী মায়াবিনী ৰাতিৰ হুহু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ পুনৰ তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে নামি আহা ৰদৰে মোৰ দেহ পতি ধুমুহাৰ সতে মোৰ বহু যুগৰে আপোন এন্ধাৰু সঁচা যদি ভুল হ'ল অকণমান মানে ক্ষমা বিচাৰিছোঁ যিহেতু আমি নতুন নতুন গায়ক আৰু ন আমি ষ্টেজ প্ৰগ্ৰাম কৰিম বুলি ভাবি আছোঁ তো এওঁ হ'ব গীটাৰ বজোৱা আৰু গীটাৰ বাদক আৰু আমি হ'ম ছিংগাৰ তো আজি বাথৰুম ছিংগাৰ তো আজি বিশ্বকৰ্মা পূজা বুলি আমি বহুত জমনি কৰিলোঁ পংকজক লগ পাই আৰু কাশ্যপক লগ পাই ভাল লাগিল আৰু পাপুদাক লগ পাই বহুত ভাল লাগিল ধন্যবাদ ধন্যবাদ দেই তো লগ পাম বুলি ভাবা নাছিলোঁ একচুৱেলি দেই মই আহিছিলোঁ ভিনদেউৰ তাত আৰু যিহেতু পংকজ মানে আমাৰ ভিনদেউ মামা হয় তো তেওঁ আহি গ'ল আৰু দুইজন লগ পাই গ'লোঁ তো আজি ভিডিঅ'টো তেনেকৈ আমাৰ বনি গ'ল ন পংকজ তো এতিয়া গোটেইকেইজনে একেলগে ক'ম আজিলৈ টাটা বাই বাই।